নমস্কার, পুনৰবাৰ আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ দিবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু আজি মই ক'ত আহিছোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই গম পাইছেই অলপ অলপ, যিসকলে এইখন ধাৰাবাহিক চাই। হয়, মই আহিছোঁ আপোনালোকৰ একমাত্ৰ মৰমৰ অসমৰ জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টৰ শ্বুটিঙত। আৰু ইয়াৰ পৰাই মই আপোনালোকক ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিম। আৰু সৰু সৰু দুই এটা ক্লিপ গাঁঠি আপোনালোকৰ মাজত এৰিবৰ কাৰণে চেষ্টা কৰিম। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইতিমধ্যে শ্বুটিং আৰম্ভ হৈ আছে আৰু তাৰ মাজতেই সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে, আৰু ময়ো এইখিনি সময়ত ডাইৰেক্ট শ্বুটিং কৰা ভিডিঅ' যিহেতু দিব নোৱাৰোঁ, গতিকে কোনে কি কাৰণে ব্যস্ত হৈ আছে এইখিনিকে আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। ওপৰত কনফাৰেঞ্চ মিটিং এখন আছিলে আৰু তালৈকে এইটো কিবা এটা উঠোৱাই আছিলে, আৰু যেতিয়া কিবা হুলস্থুল হৈ আছিলে তেতিয়া আমি ভিতৰৰ পৰা ওলাই আহি দেখিলোঁ যে কিবা উঠোৱাই আছে, আৰু এইটো বস্তু ভিডিঅ' কৰি সেই ভিডিঅ'টো বেহাৰবাৰী আউটপোষ্টত বহুদিন বিৰতিৰ পিছত পুনৰবাৰ আকৌ আহিছিল শ্বুটিঙৰ কাৰণে আমাৰ সকলোৰে মৰমৰ অশ্বিনী দা, মানে মুকুতা দাৰ পৰা মই বাইট এটা ল'ব বিচাৰিছিলোঁ, কিন্তু দুৰ্ভাগ্যবশতঃ ভিডিঅ'টো হ'ল যদিও তেওঁ কোৱা কথাখিনি আৰু মই কোৱা কথাখিনি এই ভিডিঅ'টোত নাহিলে। আগতে কোনোদিন এনেকুৱা হোৱা নাছিলে, কিন্তু আজি কি হ'ল বুজি নাপালোঁ, সেইকাৰণে মই আপোনালোকৰ ওচৰত ক্ষমা প্ৰাৰ্থী। তেওঁ এই ভিডিঅ'টোত এইখিনি কথাকে কৈছিলে যে তেওঁ বহুত দিনৰ মূৰত আহিছে, গতিকে আপোনালোকৰ মৰম আশীৰ্বাদ বিচাৰিছে, আপোনালোকক ভালে থাকিবলৈ কৈছে, আৰু মোকো তেওঁ যথেষ্টখিনি সহায় কৰিছে আগতে, আৰু এইখিনি কথাকে মই কৈছিলোঁ তেখেতক। আৰু আমাৰ ঘৰৰ পৰা অশ্বিনী দাৰ ঘৰ বেছি দূৰত নহয়, মোক তেওঁ নিজৰ ভাইটিৰ দৰে মৰম কৰে, আৰু এইখিনি কথা মই নহয় তেওঁ এই ভিডিঅ'টোত কৈছিলে, আৰু মোক যথেষ্টখিনি সহায় কৰিছে, তাৰ কাৰণে মই তেওঁক ধন্যবাদ জনাই এই ভিডিঅ'টো বনাইছিলোঁ। তেওঁ আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি আপোনালোকক ধন্যবাদ জনাইছে। বৰ্তমান একদম ৰেঙনিৰ অফিচটোৰ পৰা ইয়াতে শ্বুটিং চব চলি আছে, অশ্বিনীদা আৰু মানে মুকুদাদা আৰু মণিবোৰ। আৰু এইটো হৈছে বেহাৰবাৰী আউটপোষ্টৰ মজিয়াৰ পৰা, অৰ্থাৎ বাহিৰৰ পৰা তললৈকে এই ৰেঙনি অফিচটো। ইয়াত বেলেগ চিন কৰিবৰ কাৰণে সকলোবোৰ ৰেডি কৰি থকা হৈছে, আৰু যিহেতু শ্বট চলি থকা সময়ত ভিডিঅ'বোৰ গাঁঠি দিয়াটো বেয়া কথা, আপোনালোকে যিহেতু বেহাৰবাৰী আউটপোষ্ট চায়েই, গতিকে এইখিনি বস্তু মই আপোনালোকৰ মাজত কোনো কাৰণত দিব নোৱাৰোঁ, আৰু এইটো পাৰ্মিশ্যন নোহোৱা বাবে আপোনালোকৰ মাজত ভিডিঅ' উপস্থাপন কৰিব নোৱাৰিলোঁ। অঁ, এইখিনিতে এইজন বিষ্ণু দাদা নতুনকৈ আহিছে বেহাৰবাৰী আউটপোষ্টত, আপোনালোকে সকলোৱে নিশ্চয় চাইছে, এখেত পাঞ্জাৱী পুলিচ যিজন হয় তেওঁ হয়, আৰু তেওঁ আমাৰ ঘৰৰ পৰা ওচৰতে চিপাঝাৰৰ ওচৰতে হয়, চিপাঝাৰে পৰে তেওঁলোকৰ ঠাইখন, গতিকে আমাৰ ঘৰৰ পৰা ওচৰতে। মই গম পোৱা নাছিলোঁ, যেতিয়া মই তেওঁক লগ পাই সুধিছিলোঁ তেতিয়া তেখেতে কওঁতে মই নিজে আচৰিত হ'লোঁ, ভালো লাগিছিল যে আমাৰ মাজৰে এজন বেহাৰবাৰী আউটপোষ্টৰ দৰে এখন জনপ্ৰিয় ধাৰাবাহিকত অভিনয় কৰিছে। অঁ, এইখিনিতে আৰু এটা কথা আপোনালোকক ক'ব লাগিব যে বহুতে কেতিয়াবা মোক সোধে যে আপুনি বেহাৰবাৰীত এক্টিং কৰিব গৈছে, আপোনাৰ শ্বট ক'ত বা আপুনি এক্টিং কৰাখিনি ক'ত। মই ইতিমধ্যে কৈছোঁ যে শ্বুটিং কৰা সময়খিনিৰ ভিডিঅ' মই আপোনালোকক দেখুৱাব নোৱাৰোঁ, আৰু সেইবাবে মই আপোনালোকক অনুৰোধ জনাম, আপোনালোকৰ মোৰ ইনষ্টাগ্ৰাম আছে, ইনষ্টাগ্ৰামৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাত গ'লে আপোনালোকে পাব। ফেচবুকত মই নিতুমণি নাথ বুলি আছোঁ, পেজ আৰু প্ৰফাইল দুয়োটা দি দিছোঁ, মোৰ কামবোৰৰ এড পাব, মই তাত এড দি থাকোঁ কেতিয়া কি কাম কৰা হয়,
গতিকে আপোনালোকে অনুগ্ৰহ কৰি মোৰ ফেচবুক পেজ ইনষ্টাগ্ৰামত আহক আৰু তাতে সকলোখিনি গম পাব। শ্বুটিং শেষ কৰি মোৰ ভাইটি পৰাগক চিটি চেণ্টাৰৰ সন্মুখত লগ কৰি ধুনীয়াকৈ একাপ একাপ চাহ খাই ল'লোঁ। খাই লৈ এতিয়া আমি চিটি চেণ্টাৰৰ কাষেৰে আহি আছোঁ। আহিয়েই আমি সুন্দৰপুৰ বাছ ষ্টেণ্ডৰ ওচৰত ওলামগৈ। আপোনালোকে যদি ভিডিঅ'টো ভাল পায় লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব একেবাৰে নাপাহৰিব। এইটো এনেকুৱা এটা মল আৰু গুৱাহাটীত যোনে দুটা ৰাস্তা কানেক্ট কৰে জি এছ ৰোড আৰু জু ৰোড। এইটো আৰু হেৰিটো আছে নহয় এই এইফালে দি বেছি যাব পাৰি সেইটো দি হেৰি এপলৈ দি অঁ এপলৈ দি অঁ মানে মল আৰু মলৰ ভিতৰত অঁ মই এইটো ৰাস্তাই অহা নাই আকৌ নিচিনে মানে ডাউনটো পানী থকা বুলি ভাবিছে অঁ মানে পানীৰ নিচিনা হৈছিলে। ইয়াৰ পিছতে আপোনালোকৰ মাজলৈ এটি খুব সুন্দৰ ভিডিঅ' আগবঢ়াম। বৃন্দাবন থিয়েটাৰৰ প্ৰম' শ্বুটৰ কাৰণে অহাকালি মই শ্বুটিঙলৈ যাম আৰু তাতে এটা সুন্দৰকৈ ব্লগ বনাবৰ কাৰণে চেষ্টা কৰিম। অসমৰ জনপ্ৰিয় অভিনেতা ৰাতুল দাস আৰু জুপিতৰা পেয়াবা থাকিব। আপোনালোকক ভিডিঅ'টো আগবঢ়াই আছোঁ, দুদিন অপেক্ষা কৰক। গুৱাহাটীত ৰাতিলৈকে ইমানেই ভিৰ থাকে যে একাপ চাহ খাবৰ কাৰণে বা যিকোনো কিবা এটা খাবৰ কাৰণে প্ৰায় এঘণ্টা ডেৰ ঘণ্টা সময় গুচি যায়। এতিয়া আমি উবেৰ লৈ আহি আছোঁ ৰোডলৈকে, তাৰপৰা আমি ৰুমলৈকে গুচি যাম। ৰঘুপতি চালি ক'ত চালি গুৱাহাটীতে চালোমলৈ। যিসকলে ৰঘুপতি চিনেমাখন চোৱা নাই চাবৰ কাৰণে অনুৰোধ জনালোঁ। বহুত ধুনীয়া এখন চিনেমা ৰবিদাই আমালৈ আগবঢ়াইছে।